স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ৰেচিপি আৰু ৰেচিপিটো হৈছে এইটো কঁঠালৰ মুচি। কঁঠালৰ মুচি বনোৱা পদ্ধতিটো সকলোৱে জানি সকলোৰে বেলেগ বেলেগ ধৰণে বনায়। আজি মই কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাই থাকিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। কঁঠালৰ মুচিখিনি মই এনেদৰে সৰু সৰুকৈ কাটি ল'লোঁ আৰু লগতে এটা আলু কাটি লৈছোঁ আৰু এইখিনি এতিয়া মই কুকাৰত সিজাই ল'ম, এটা হুইচেল দিয়াই ল'ম। ইয়াতে মই অলপ নিমখ দি ল'ম আৰু পানী দিছোঁ। এইটো এটা হুইচেল মাৰিলে মই অফ কৰি দিম। এইখিনি মই সিজাই ল'লোঁ। এতিয়া কেৰাহী বহাই দিছোঁ। জোখমতে তেল দি দিছোঁ। তেল গৰম হৈছে, এতিয়া মই দিম গোটা জিৰা কেইটামান আৰু লগতে শুকান জলকীয়া 3টা। আৰু ইয়াত দিম এতিয়া 2টা পিঁয়াজ। ইয়াৰ লগতে দিম আদা নহৰু বটাখিনি। আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে মই ভাজি থাকিম। মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াত দিম বিলাহী 2টা কাটি লৈছিলোঁ। আৰু ইয়াতে মই এতিয়া মছলাখিনি এড কৰিম। হালধি দিছোঁ 2 চামুচ, জিৰা গুড়া দিছোঁ 2 চামুচ, আধা চামুচ ধনিয়া গুড়া, লগতে নিমখ, এতিয়া এইখিনি ভালদৰে ভাজি ল'ব লাগিব।
এইখিনি মই 5 মিনিট ভাজি ল'ম। 5 মিনিট হৈ গ'ল, এইখিনি ভজা হৈ গৈছে। ইয়াত এতিয়া মই অকণমান জলকীয়া গুড়ি দিম। আৰু এইখিনি এতিয়া ইয়াত দি দিম। ভালদৰে মিলাই ল'লোঁ আৰু এতিয়া জুইডাল কমাই মই বাকলিখন মাৰি দিম। এইখিনি মোৰ বনাই হৈছে। ইয়াত এতিয়া মই শেষত অকণমান গৰম মছলা দি দিম। এয়া কঁঠালৰ মুচি বনাই হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। আজি মোৰ এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লগতে লাইক কৰিব। আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া মই আহিব লগা নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পাই যাব। আৰু আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। নতুন আকৌ এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। ধন্যবাদ।